তো hello guys, welcome back to my channel. তো guys, আজিৰ এই ভিডিঅ'টোত যি PNRD আসাম ৰিকুৱাৰমেণ্টত 1508 টা পোষ্ট ওলাইছে সেইটোৰ অনলাইনটো কেনেকৈ কৰিব লাগে মই এইটো ভিডিঅ'ত ডিটেইলকৈ দেখুৱাম। তো গাইজ ভিডিঅ'টো শেষলৈকে চাব। তো অনলাইনটো কৰাৰ আগত ইয়াত যে আপুনি এই ডকুমেণ্টবিলাক চাই আছে এইবিলাক আপুনি ঠিক কৰি ল'ব। চাওক ইয়াত লিখা আছে ফটোটো আপোনাৰ হ'ব লাগিব 20 KB to 100 KB আৰু ইয়াত ডাইমেনশ্যনটো দিয়া আছে 3.5 cm into 2.5। তাৰপিছত আপোনাৰ চিগনেচাৰটো হ'ব লাগিব 100 KBৰ ভিতৰত আৰু ইয়াত ডাইমেনশ্যনটো দিয়া আছে 1.5 cm into 2.5। তো নেক্সট চাওক ইয়াত লিখা আছে এজ প্ৰুফত আপোনাৰ SSLC এডমিট কাৰ্ড বা যদি আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আছে সেইখন আপলোড কৰিব পাৰে। তো নেক্সট আপুনি ইয়াত যি চাই আছে SSLC চাৰ্টিফিকেট, SS ডিগ্ৰী মাৰ্কশ্বিট, ডিগ্ৰী চাৰ্টিফিকেট, তাৰপিছত কম্পিউটাৰ, তাৰপিছত PRC। তো ফটো আৰু চিগনেচাৰ বাদ দি বাকী যিবিলাক ডকুমেণ্ট আপুনি ইয়াত চাইছে এইবিলাক আপোনাৰ বিল' 1 MB স্কেন ডকুমেণ্ট হ'ব লাগিব। তো অনলাইন কৰাৰ আগতে এইবিলাক ডকুমেণ্ট আপুনি ৰিচাৰ্জ কৰি মোবাইলতে বনাই ল'ব। তো এইবিলাক ডকুমেণ্ট বনোৱাৰ পিছত এতিয়া মই আপোনালোকক দেখুৱাম যে অনলাইনটো কেনেকৈ কৰিব লাগে ফুল প্ৰচেছ ষ্টেপ বাই ষ্টেপ। তো গাইজ এই অনলাইনটো মোবাইলেদি বা যদি আপোনাৰ লেপটপ আছে লেপটপেদিও কৰিব পাৰিব আৰু যদি নিজে কৰিব নোৱাৰে তেন্তে ইয়াত মোৰ হোৱাটছআপ নম্বৰটো দিয়া আছে আপুনি এইটোত কণ্টেক্ট কৰি মোৰ পৰা কৰি ল'ব পাৰিব বহুত কম এটা ফিজ দি। তো গাইজ এতিয়া মই দেখুৱাম যে অনলাইনটো কেনেকৈ কৰিব লাগে। তো ইয়াৰ যিটো মেইন ৱেবছাইট এইটো মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া আছে আপুনি সেইটো লিংকত ক্লিক কৰি অনলাইনটো কৰিব পাৰিব। তো ইয়াত চাওক যি লিখা আছে প্ৰচিড টু এপ্লাই অনলাইন আমি ইয়াত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াত চাওক লিখা আছে পোষ্ট এপ্লাইং ফৰ আপুনি কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে। চাওক ইয়াত লিখা আছে কম্পিউটাৰ এছিষ্টেণ্ট, গ্ৰাম ৰোজগাৰ সহায়ক, গাঁও পঞ্চায়ত কোঅৰ্ডিনেটৰ। তো ইয়াত যে লিখা আছে কম্পিউটাৰ এছিষ্টেণ্ট মই এইবোৰ পোষ্টৰ কাৰণে এপ্লাই কৰিম। ইয়াৰ পিছত আমি প্ৰচিড টু নেক্সট ষ্টেপত ক্লিক কৰিম। তো ক্লিক কৰাৰ পিছত মই আগতে যিখিনি ক'লোঁ কি ডকুমেণ্ট লাগিব আৰু ডকুমেণ্টৰ চাইজ এইবিলাক আপুনি ইয়াত চাই ডকুমেণ্টবিলাক আপুনি ৰিচাইজ কৰি বনাই ল'ব PDF ফাইল বা JPG ফাইল যি লিখা আছে ইয়াত। তাৰপিছত আমি প্ৰচিড নেক্সটত ক্লিক কৰিম। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত চাওক লিখা আছে নেম অফ দ্য এপ্লিকেণ্ট। তো ইয়াত আপোনাৰ নেমটো দিব, ফুল নেমটো আপুনি টাইপ কৰিব। তাৰপিছত ইয়াত আপোনাৰ মোবাইল নম্বৰটো দিব। ইয়াত নেম আৰু মোবাইল নম্বৰটো দিয়াৰ পিছত চেণ্ড OTPত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এটা OTP আহিব। তো OTPটো দি ছাবমিট কৰাৰ পিছত এনেকুৱা এটা পেজ অ'পেন হ'ব য'ত লিখা থাকিব বেচিক ইনফো। ইয়াত চাওক লিখা আছে পোষ্ট চইচ 1 আপুনি চইচ 1ত কোনটো দিব বিচাৰে ইয়াৰ পৰা আপুনি যিকোনো এটা চিলেক্ট কৰিব যিটো আপোনাৰ ভাল হয়। এনেকৈ কৰি তাৰপিছত পোষ্ট চইচ 2 তাৰপিছত চইচ 3 এনেকৈ আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত ইয়াত চাওক আপোনাৰ নেমটো ইয়াত লিখা আহিব। তাৰপিছত আপোনাৰ যিটো ডেট অফ বাৰ্থ হয় ডেট অফ বাৰ্থটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। ইয়াত চাওক ইয়াৰ ডাইৰেক্ট নহয়। তো ইয়াত ক্লিক কৰিলে ইয়াৰটো পিছুৱাই আহিব আৰু এইটোত ক্লিক কৰিলে মান্থটো পিছুৱাই আহিব। তো এনেকৈ আপুনি ইয়াৰটো চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ যিটো জিমেইল হয় আপুনি জিমেইলটো ইয়াত দিব। জিমেইলটো ইয়াত মেণ্ডেটৰী হয়, যিবোৰ ষ্টাৰ দিয়া আছে যিবোৰত সেইবোৰ মেণ্ডেটৰী হয়। তো ইয়াত আপুনি জিমেইলটো দিব। জিমেইল দিয়াৰ পিছত আপোনাৰ ফাদাৰ্ছ নেম কি হয় ফাদাৰ্ছ নেমটো আপুনি ইয়াত লিখিব। তাৰপিছত মাদাৰ্ছ নেম, তাৰপিছত ইয়াত চাওক লিখা আছে আৰ ইউ মেৰিড যদি আপুনি মেৰিড হয় তেন্তে য়েছ দিব নহ'লে ন' দিব। তাৰপিছত ইয়াত আপোনাৰ নেশ্যনেলিটিটো চিলেক্ট কৰিব ইণ্ডিয়ান বুলি। চিলেক্ট কৰাৰ পিছত ইয়াত আপোনাৰ ৰিলিজন কি ৰিলিজনটো আপুনি ইয়াত চিলেক্ট কৰিব। তাৰপিছত চাওক ইয়াত প্ৰেজেণ্ট এড্ৰেছ অফ দ্য কেণ্ডিডেট ইয়াত আপোনাৰ হাউচ নম্বৰ আপোনাৰ যিটো হাউচ নম্বৰ হয় হাউচ নম্বৰটো আপোনাৰ যিটো ভোটাৰ ID কাৰ্ড তাতে লিখা থাকে তাৰ পৰা আপুনি ইয়াত লিখিব। তাৰপিছত আপোনাৰ ভিলেজৰ নেমটো ইয়াত দিব। তাৰপিছত পোষ্ট অফিচ কি হয় ইয়াত দিব। তাৰপিছত পুলিচ ষ্টেচন আৰু এইবোৰ চাইছে ডিষ্ট্ৰিক্ট, ষ্টেট, পিন কোড এইবোৰ দিয়াৰ পিছত ইয়াত যি লিখা আছে পাৰ্মানেণ্ট এড্ৰেছ অফ দ্য কেণ্ডিডেট ইয়াত আপুনি যদি ছেম হয় তেন্তে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰিলে অট'মেটিকলি ইয়াত আহি যাব। নেক্সট ইয়াত চাওক লিখা আছে এক্স ছাৰ্ভিচমেন আপুনি এক্স ছাৰ্ভিচমেন হয় নেকি যদি হয় য়েছ দিব আৰু যদি নহয় ইয়াত নোট ক্লিক কৰি দিব। নেক্সট এইটো ইম্পৰ্টেণ্ট হয় ইয়াত চাওক লিখা আছে চইচ অফ এক্সাম চেণ্টাৰ আপুনি কোনটো দিব বিচাৰে। তো ইয়াত চাওক ইয়াত আপোনাৰ চইচ 1ত যিটো জ'ন আপুনি ইয়াত চাইছে যেনে ইয়াত দিয়া আছে জ'ন 1 তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ, লখিমপুৰ, জ'ন 2 কামৰূপ
তাৰপিছত দৰং নলবাৰী বৰপেটা বঙাইগাঁও তো যিটো জন আপোনাৰ ওচৰত হয় সেইটো দিব চাওক এনে ইয়াত যেনে আছে কোকৰাঝাৰ ধুবুৰী এইটো জন মোৰ ওচৰত হয় তো মই জোন 2 দি দিম তাৰপিছত জোন 1 তাৰপিছত জোন 3 আপুনি এনেকৈ দিব পাৰে দিয়াৰ পিছত চাওক লিখা আছে ডিটেইলছ অফ ৰেজিষ্ট্ৰেশ্যন এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড তো ইয়াত আপোনাৰ যিটো এক্সচেঞ্জ কাৰ্ডৰ নম্বৰ হয় নম্বৰটো আপুনি ইয়াত দিব আৰু চাওক লিখা আছে নেম অফ দ্য এক্সচেঞ্জ হয় ৰেজিষ্টাৰ্ড তো এক্সচেঞ্জ কাৰ্ডৰ আপুনি চাই আছে ইয়াত মোৰটো দিয়া আছে এক্সচেঞ্জ কাৰ্ড ধুবুৰী তো আপোনাৰ এক্সচেঞ্জ কাৰ্ডত যিটো লিখা আছে আপুনি সেম সেইটো ইয়াত টাইপ কৰি দিব তাৰপিছত চাওক ইয়াত লিখা আছে ডিসেবিলিটি যদি আপুনি হয় তেন্তে ইয়েস দিব নহলে নো দিব তো এইখিনি দিয়াৰ পিছত আপুনি ইয়াত যিটো ক্যাপচা দিয়া আছে ক্যাপচাটো ফিল কৰিব ক্যাপচাটো ফিল কৰাৰ পিছত আমি নেক্সটত ক্লিক কৰিম প্ৰসিড টু নেক্সট স্টেপ যি লিখা আছে আমি তাত ক্লিক কৰিম তো আমাৰ ফাৰ্স্ট স্টেপটো কমপ্লিট হৈ গল এতিয়া আমাক যেটো সেকেন্ড স্টেপ হেটো কমপ্লিট কৰিব লাগিব ইয়াত আমাৰ যিবোৰ এডুকেশনাল কোৱালিফিকেশনছ হেবোৰ আমাক ইয়াত দিব লাগিব তো প্ৰথমে চাওক লিখা আছে মেট্ৰিকুলেশ্যন ক্লাছ 10 ইয়াত সিলেক্ট কৰিব সিলেক্ট মানে অটোমেটিক্যালি থাকিব তো ইয়াৰ পিছত আপোনাৰ যেটো বোৰ্ড হয় আপুনি বোৰ্ডটো ইয়াত টাইপ কৰি দিব যেনে মোৰ বোৰ্ড হয় সেবা বুলি তাৰ পিছত ইয়াৰ অফ পাসিংটো কি হয় আপুনি এইটো সিলেক্ট কৰি লব যেনে মই দিলু 2018 ইয়াৰ পিছত আপোনাৰ পাৰ্চেন্টেজটো কিমান আছিল এইবোৰ দিব তাৰ পিছত চাওক লিখা আছে হায়াৰ সেকেন্ডাৰীৰ আপোনাৰ বোৰ্ডটো কি আছিল বোৰ্ডটো আপুনি সিলেক্ট কৰি দিব ইয়াত টাইপ কৰি দিব সিলেক্ট মানে ডাইৰেক্ট নাহে তো আপুনি টাইপ কৰি এনেকৈ লিখি দিব তাৰ পিছত ইয়াৰ অফ পাসিং এনেকৈ দিয়াৰ পিছত গ্ৰেজুৱেচনত আপোনাৰ কি আছিল আপুনি এনেকৈ কোনখন ইউনিভাৰ্সিটি আছিল আপুনি ইয়াত টাইপ কৰি দিব তাৰ পিছত আপোনাৰ ইয়াৰ অফ পাসিংটো কি আছিল ইয়াৰ অফ পাসিংটো কিমান আপুনি ইয়াৰ অফ পাসিংটো ইয়াত লিখি দিব তাৰ পিছত চাওক ইয়াত লিখা আছে কম্পিউটাৰ ডিপ্লোমা ইয়াত কোনখনৰ পৰা আপুনি পাস কৰিছে কোনখন ইনষ্টিটিউচন হেটো নেমটো আপুনি ইয়াত দিব তাৰ পিছত চাওক লিখা আছে ডিউৰেচন ইয়াত চাওক লিখা আছে ইন মান্থস তো আপুনি যদি 1 ইয়াৰৰ কৰিছে তেন্তে আপুনি ইয়াত 12 বুলি লিখি দিব চাওক ইয়াত লিখা আছে ইন মান্থস তো আমাক ইয়াত 12 দিব লাগিব যদি আপুনি 6 মান্থৰ কৰিছে তেন্তে ডাইৰেক্ট ইয়াত 6 দিলে হল আৰু পাসিং ইয়াৰটো আপোনাৰ কি হয় এনেকৈ আপুনি দিব তো এইখিনি বেসিক ডিটেইলছ আপুনি এনেকৈ দিব টাইপ কৰি দিব তাৰ পিছত যেটো ক্যাপচা আছে ক্যাপচাটো আমি এতিয়া ফিল কৰিম ক্যাপচাটো দিয়াৰ পিছত নেক্সট যি লিখা আছে সাবমিট এণ্ড প্ৰসিড আমি ইয়াত ক্লিক কৰিম ওকে তো আমাৰ যেটো সেকেন্ড স্টেপ হেটো এতিয়া কমপ্লিট হৈ গল এতিয়া লাষ্ট স্টেপ হেটো হল ডকুমেন্টস আপলোড চাও ইয়াত ভালেগিটা ডকুমেন্ট আপলোড কৰিব লাগে ফটো সিগনেচাৰ এজ প্ৰুফ এছএছএলসি সাৰ্টিফিকেট এছএছ ডিগ্ৰী মাৰ্কশিট ডিগ্ৰী সাৰ্টিফিকেট কম্পিউটাৰ আৰু পিআৰসি ইয়াসো লিখা আছে পিআৰসি তো গাইজ মানে যেটো এডভাৰটাইজমেন্ট আছে মই হেটো মানে ভাল দৰে চাইছো তাত মানে পিআৰসি বুলি কোনো উল্লেখ নাই অকল মানে আইডি কাৰ্ড বুলি উল্লেখ আছে তো যদি আপোনাৰ পিআৰসি নাই তেন্তে আপোনাৰ যেটো ভোটাৰ আইডি কাৰ্ড বা আপোনাৰ পেন কাৰ্ড বা আধাৰ কাৰ্ড যিকোনো এটা আপলোড কৰিব পাৰে কাৰণ মানে এডভাৰটাইজমেন্টত মই ভালকে চাইছো তাত মানে কোনো পিআৰসি বুলি লিখা নাই তো গাইজ মই এনেকে যিবোৰ মানে ডকুমেন্ট আছে ইয়াত আপলোড কৰিলো তো মোৰ পিআৰসি আছে মই পিআৰসি খনে ইয়াত আপলোড কৰিলো আপোনাৰ যদি নাই আপুনি ভোটাৰ আইডি কাৰ্ডখন আপলোড কৰিব পাৰে তো গাইজ এনেকে ডকুমেন্টবোৰ আপলোড কৰাৰ পিছত এতিয়া যে লিখা আছে প্ৰসিড টু নেক্সট স্টেপ ইয়াত মই ক্লিক কৰিম তো ফাইনেল সাবমিটৰ পিছত এবাৰ আপুনি চেক কৰি ল'ব সব ডিটেইলছ ঠিক আছে নে নাই যদি ঠিক নাই আপুনি গো ব্যাক কৰি মেক কাৰেকচন কৰিব পাৰে আৰু যদি ঠিকই আছে তেন্তে ইয়াত টিক মাৰি দিব টিক মাৰি ইয়াত যে লিখা আছে কমপ্লিট এণ্ড প্ৰিন্ট এপ্লিকেশন ইয়াত ক্লিক কৰিব তো ইয়াৰ পিছত হৈ গল ইয়াৰ পিছত ইয়াত যি চাই আছে ডাউনলোড ইয়োৰ একনলেজমেন্ট ৰিসিপ্ট এইটোত আপুনি ক্লিক কৰি যেটো একনলেজমেন্ট ৰিসিপ্ট এইটো আপুনি ডাউনলোড কৰি আপোনাৰ মোবাইলত বা ল্যাপটপত ৰাখিব তো গাইজ থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও আৰু আপুনি যদি এইটো অনলাইন মোৰ পৰা কৰি ল'ব বিচাৰে তেন্তে ইয়াত মোৰ ডেসক্ৰিপচনত হোৱাটসঅ্যাপ নম্বৰটো দিয়া আছে আপুনি হেইটোত মোক কন্টাক্ট কৰিব আৰু মোৰ পৰা এই অনলাইনটো কৰি ল'ব পাৰিব তো গাইজ থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও প্লিজ এই চেনেলটো সাবস্ক্ৰাইব কৰিব